লাখ লাখ নিবনুৱাৰ কাৰণে ভাল খবৰ। খালি হৈছে 2,48,895টা পদ। আবেদন কৰিব পাৰিব দশম শ্ৰেণী উত্তীৰ্ণ হ'লেই। দশম শ্ৰেণী উত্তীৰ্ণ হ'লে আবেদন কৰিব পাৰিব এইসমূহ চাকৰিৰ বাবে। ইতিমধ্যে দেশৰ বিভিন্ন প্ৰান্তৰ খালী পদ পূৰণৰ প্ৰক্ৰিয়া চলিছে। ৰেল বিভাগে বাম্পৰ ভৰ্তি প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে জাৰি কৰিব অধিসূচনা। ভাৰতৰ ৰেল বিভাগৰ বিভিন্ন এলেকাত ওলাইছে এই চাকৰিসমূহ। মুঠ 2,48,895টা চাকৰিৰ বাবে শীঘ্ৰে জাৰি কৰিব অধিসূচনা। এই ঘোষণা কৰিছে কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে। সহায়ক ষ্টেচন মাষ্টাৰ, টিকট সংগ্ৰহকে ধৰি লাখ লাখ পদ শীঘ্ৰে ওলাব ৰেল বিভাগত। ৰেলৱে গ্ৰুপ চিত খালী হৈ আছে 2,48,000 পদ। গ্ৰুপ এ আৰু বিত খালী হৈ আছে 2,070টা পদ। এইসমূহ পদৰ বাবে শীঘ্ৰে ৰেল বিভাগে জাৰি কৰিব অধিসূচনা। অধিসূচনা জাৰি কৰাৰ পিছতে কৰিব পাৰিব আবেদন। কিন্তু কেনেকৈ আবেদন কৰিব জানি লওক। ৰেল বিভাগৰ অফিচিয়েল ৱেবছাইট indianrailways.gov.inত ক্লিক কৰক। ইয়াৰ পিছতে RRB আৰু RRCত ক্লিক কৰক। যিটো বিভাগত আবেদন কৰিব খোজে তাত ক্লিক কৰক। নিযুক্তি অপশ্যনত ক্লিক কৰি অনলাইনত আবেদন কৰক। ইয়াৰ পিছত আপুনি দিব লাগিব আবেদনৰ মাচুল। ইয়াৰ পিছতে আপুনি সম্পূৰ্ণ আবেদন আপলোড কৰক। লাখ লাখ নিবনুৱাৰ কাৰণে সুখবৰ।